নমস্কাৰ মঞ্চত উপবিষ্ট বিশিষ্ট অতিথিসকল আৰু আজমল ফাউণ্ডেশ্যনৰ লগত জড়িত হৈ এমাহ দিন ইয়াত অতিবাহিত কৰিবলৈ অহা মৰমৰ এছপাইৰেণ্টসকল ছাত্ৰ ছাত্ৰী বুলি নকওঁ ইউ অল আৰ এছপাইৰেণ্টছ। মই ইয়ালৈ অহাৰ আগত মই ৰিক্ৰুটমেণ্ট প্ৰচেছটোৰ বিষয়ে কেনেকুৱা আছিলে মই গম পোৱা নাছিলোঁ, কিন্তু ইয়াত মই বহি থাকোঁতে মোবাইলটো খুলি চালোঁ কি ক'ম কি নকওঁ এনেকুৱা লাগেতো আৰু মাতিলে কাৰণ চব কথাটো নাজানো। চাইকেল অফিচাৰ হ'ল বুলি চব কথা নাজানে, হয় কোনোবা আই এছ বিষয়া হ'লেও চব কথা নাজানে। মই যিমানখিনি গম পালোঁ যে ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড এখন আছে অসমত, ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড। এই বৰ্ডখনে আপোনালোকৰ এক্সামটো পাতিব, মানে কোনে বস্তুটো পাতিব গম পাব লাগিবতো, নহ'লে কেনেকৈ এপ্ৰ'চ কৰিব, হয় নে নহয়? ইউ পি এছ চি কথা ক'লে ইউ পি এছ চি বহুত পৰীক্ষা পাতে, আমি নাজানো চাগে। ইউ পি এছ চি এছপাইৰেণ্ট বুলি ভাবিলে চবে ভাবে যে সি আই এছ এ হ'ব, লগতে ক'লে যে আই এছ নহয় আই এছ নহয়, অল ইণ্ডিয়া গ্ৰুপ বি ছাৰ্ভিচেছো আছে, আপোনালোকে শুনিছে চাগে, সেইটো বাদ দিয়ক। এটা মিলিটাৰী ছাৰ্ভিচেছো ইউ পি এছ চি পাতে, চি ডি এছ বুলি যে ক'লে কম্বাইণ্ড ডিফেন্স ছাৰ্ভিচ এক্সামিনেশ্যন। আৰু এটা পাতে, কোনোবাই জানে নেকি কি পাতে? মই এইটো কাৰণে সুধিছোঁ কাৰণ আপোনালোকে এছ আই দিব আহিছে গভৰ্ণমেণ্ট অফ আছামৰ, তো মানে আপোনালোকৰ ইউনিফৰ্মৰ প্ৰতি এটা চখ আছে, হয় সেইটো কাৰণে আহিছে। ইউনিফৰ্মৰ প্ৰতি চখ থাকিলে অকল অসম পুলিচ এছ আই টো সীমাবদ্ধ আপোনালোকৰ নাথাকে, বেলেগ কিবাও আপোনালোকৰ আশাত ইউনিফৰ্মত থাকিব পাৰে। আৰু এটা এক্সাম পাতে ইউ পি এছ চি, তাৰপিছত মই ষ্টেট চিলেক্ট পুলিচ বৰ্ডলৈ আহিম। আৰু এটা এক্সাম পাতে, কোনোবাই জানে নেকি? চি এ পি এফ। চি এ পি এফত কি কি আছে কওকচোন আপোনালোকে, কোনে জানে? মানে থেংক ইউ ভেৰি গুড। মানে কথাটো এনেকুৱা, দুটা মিনিষ্ট্ৰী আছে, এটা হ'ল হোম মিনিষ্ট্ৰী, এটা হ'ল ডিফেন্স মিনিষ্ট্ৰী। তো ডিফেন্স মিনিষ্ট্ৰী হ'লে ইণ্ডিয়ান আৰ্মি, হোম মিনিষ্ট্ৰী হ'লে আদাৰ চেন্ট্ৰেল পেৰামিলিটাৰী ফ'ৰ্চেছ। দুটা এক্সাম থাকে, সেইটো ইউ পি এছ চি হয়। সেইটো আপোনালোকে ডেফিনেটলি এক্সাম দিব যিসকল এছপাইৰেণ্ট। আৰু বাকী আমি এতিয়া অসমলৈ আহোঁ। আমাৰ পৰীক্ষাটো কোনে পাতিব? ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড। এতিয়া যিকোনো এটা এক্সাম ক্ৰেক কৰিবলৈ হ'লে পুলিচৰ এছ আই হওক, ইউ পি এছ চিয়ে হওক, ইউ পি এছ চিয়ে হওক, নেট পৰীক্ষাই হওক, আমি প্ৰথমতে চিলেবাছটো জানিব লাগিব। দিছ জেণ্টলমেন মিষ্টাৰ আমি ইজ ভেৰি ৰাইট, তেখেতে ঠিক কথা কৈছে। প্ৰথমতে কি জানিব লাগিব? চিলেবাছটো জানিব লাগিব। চিলেবাছ আপোনালোকে জানেনে চিলেবাছটো কি কি কওকচোন কোনোবাই? চিলেবাছত কি কি আছে? এৰিথমেটিক, ৰিজনিং, কম্প্ৰিহেনশ্যন এইবিলাক আছে। এইটোতো হ'ল ব্ৰড হেডলাইনছ। এৰিথমেটিক বুলি ক'লে কি কি থাকে এইটো জানিব, কথাটো বুজিলে? আৰ্ট এণ্ড কালচাৰ, কিহৰ আৰ্ট এণ্ড কালচাৰ? মিডিয়েভেল ইণ্ডিয়া আৰ্ট এণ্ড কালচাৰ লাগে নে মডাৰ্ণ ইণ্ডিয়া আৰ্ট অফ কালচাৰ লাগে নে এনচিয়েণ্ট ইণ্ডিয়ান আৰ্ট অফ কালচাৰ লাগে? ভিতৰত সোমাব লাগিব। কথাটো বুজিছেনে? মই কোনো কথা ক'ব বিচাৰিছোঁ। আৰু প্ৰথম কথাটো হ'ল চিলেবাছখন মুখস্থ কৰিব লাগিব। দ্য ফাৰ্ষ্ট এণ্ড দ্য ইম্পৰ্টেণ্ট, মই ইংলিছত অলপ কৈ দিছোঁ, দ্য ফাৰ্ষ্ট এণ্ড দ্য ফৰমষ্ট জব is to remember the entire syllabus. You have to have the syllabus in your heart. By heart বুলি কৈ যে এই কলেজত সোমাই থাকিব লাগিব syllabus. Am I wrong? You have to first আপোনালোকে syllabusখন by heart কৰি ল'ব লাগিব। syllabusখন by heart কিয় কৰিব লাগে মই কৈ আছোঁ। তাতে জিকে বুলি কথা এটা আছে নহয়, সেই ল'ৰাজনে ক'লে জিকে থাকে বুলি। জিকে মানে কি? জেনেৰেল নলেজ। এতিয়া দুনিয়াখনতো বহুত নলেজ উৰি ফুৰে, হয় নহয়? বহুত নলেজ উৰি ফুৰে। এতিয়া কোনকেইটা নলেজ আমি ধৰিব লাগিব, ডেটছ ইম্পৰ্টেণ্ট। এতিয়া যদি তুমি চিলেবাছটো নাজানা তেতিয়া চব বস্তু তুমি ধৰিবা। প্ৰিয়ংকা ভৰালীয়ে KGB 2 চেপ্টাৰ গানটো গালে, সেইটো এটা জিকে, সেইটো কিন্তু তোমাক ইয়াত নুসুধিব পাৰোঁ। কথাটো বুজিছে? আজি আমুকত বাছ এক্সিডেণ্ট হ'ল, ডেট ইজ অলছ' জেনেৰেল নলেজ, বাট এইটো তোমাক নুসুধে। তো তোমাক কোনকেইটা বস্তু সুধিব? এই জিকে যে উৰি আছে পৃথিৱীত, কোনকেইটা জিকে তোমাক সুধিব? সেইকেইটা তুমি কেনেকৈ জানিবা? চিলেবাছটো জানিলে জানিবা।
সিলেবাসটো লিখি থোৱা নাথাকে ৰোড এক্সিডেণ্ট নুশুধে ঠিক আছে এটা সিলেবাসটো জনাৰ পিছত পুৰণা কোৱেশ্চন পেপাৰবিলাক চাব লাগিব কথাটো কৈছে পুৰণা কোৱেশ্চন পেপাৰবিলাক কি কাৰণে চাব লাগিব এইটো কাৰণে চাব লাগিব কাৰণ এই জেনেৰেল নলেজ কেইটা সোধে কেনেকৈ এতিয়া বহুত দিনৰ আগতে when I was preparing মই যেতিয়া প্ৰিপেয়াৰ কৰি আছিলোঁ এতিয়া মালয়েছিয়া এখন মই এক্সিডেণ্টৰ কথা ওলালে কাৰণে কৈ আছোঁ মালয়েছিয়া এখন প্লেন এক্সিডেণ্ট হৈছিল 370 something এনেকুৱা এতিয়া এক্সিডেণ্টটো হৈছে চব নিউজ পেপাৰত আহে কিন্তু তোমাক যদি কম্পিটিটিভ এক্সামত কোৱেশ্চনটো সোধে এই এক্সিডেণ্টটো কেনেকৈ হ'ল কেতিয়া হ'ল সেই ডেটটো নুসুধে এক্সিডেণ্টটো ৰিলেটেড টু এভিয়েশ্যন এয়াৰলাইন্স তোমাক হয়তো কোৱেশ্চনটো এনেকৈ সুধি দিব পাৰে একদম সিম্পল লেভেলৰ পৰা মই একদম ওপৰ লেভেললৈকে যাম তোমালোকে আইডিয়াটো পাব লাগে ঘপককৈ সুধি দিব পাৰে The following are the name of the aeroplane manufacturing companies Boeing, Airbus, এইটো সাইডত দিব ইউৰোপ আমেৰিকা ম্যাথছ A and B correct B and C correct এটা তোমালোকে ভাবিছা এটাটো কৈছিলো এয়াৰলাইন্সখনটো মালয়েছিয়া MH370 এক্সিডেন্ট হৈ গৈছে সবে জানো এইটো কোৱেশ্চন কি আহিলে এয়াৰলাইন্স কোম্পানী কিটা সুধি দিলে by the statement that দিব the ill-fated MH370 was an Airbus statement এটা দিলে next দিলে the ill-fated MH370 of Malaysian Airbus is বেলেগ এটা দেখিলে তো তোমালোকে বস্তুবিলাক জানিব লাগিব তো এই বস্তুটো তোমালোকে কেনেকৈ জানিবা when you know the previous year's question paper কাৰণ question paper এটা মানুহকেইটাতো প্ৰায় থিংক ট্যাঙ্ক কেইটাতো প্ৰায় একেই থাকে এইটো লাইনতে সুধিব আৰু তেওঁলোকে এটা আইডিয়া কৰে যে পুলিচ এছআই বিচাৰিছোঁ গতিকে পুলিচ এছআই জনে এনেকুৱা লাইনত থিংকিং কৰিব লাগিব আমাক এনেকুৱা ল'ৰা ছোৱালীকেইটা লাগে তো এই বোৰ্ডখনে ডিচাইড কৰিব যে আমাক এনেকুৱা থিংকিং কৰা ষ্টুডেণ্ট বা এছপাইৰেণ্ট কেইটা লাগে গতিকে সেইটো কাৰণে তোমালোকে পুৰণা কুৱেশ্যন পেপাৰ চাব লাগিব মেট্ৰিক পৰীক্ষা সকলোৱে দিছা ময়ো দিছোঁ কেনেকৈ পাছ কৰিছোঁ মাষ্টাৰ গ্ৰেড চাইছোঁ 20 বছৰ কুৱেশ্যন চাইছোঁ আহে চাইছোঁ যোৱা বছৰ এইটো আহিছে এইবছৰ নাহে এইটো পঢ়া নাই তেনেকৈতো কৈছোঁতো আমি I don't know about Delhi, but in Assam it happens, and I'm pretty sure it is a pan-India phenomenon. সেইটো কাৰণে যে ষ্টেটিষ্টিক্সটো অলপ আগতে আপোনালোকে শুনিছিলে যে ইমান ষ্টুডেণ্টে পাছ কৰে ইমানে এপ্লাই কৰে আৰু তাৰে 0.1% হয়তো ছাকচেছ হয় ফ্ৰম দ্য ষ্টেট লাইক আছাম হোৱাট ইজ দ্য ৰিজন কাৰণটো কি চিম্পল কাৰণ বেচিক ইজ জিৰ' বেচিকটো নাজানো বেচিকটো কি কাৰণে নাজানো চিলেবাছখন চাওঁ যোৱা বছৰ অহা নাই এইটো নাহে এইটো আহিব টিউশ্যন মাষ্টৰৰ পৰা নোটটো লৈ ল'লোঁ নোটটো পঢ়িকে মুখস্থ কৰি ল'লোঁ পৰীক্ষাত যি হৈছে চকু মুদি লিখি দিলোঁ got the mark pass কৰিলা BA পাছ কৰিবলৈতো ইমান টান কথা নহয় BSc পাছ কৰিবলৈতো ইমান টান কথা নহয় গতিকে we get the degree but we do not get the knowledge and knowledge to apply our knowledge সেইটো বুজিলা নে knowledge টো নাপামেই আৰু সেই knowledge যোনটো পাওঁ সেইটো এপ্লাই কৰা knowledge-টো আমি নাপাওঁ I am sounding a bit pessimistic but this is the reality আৰু যোনকেইটা পায় এইকেইটা তোমাতকৈ মোতকৈ বেছি চোকা নহয় সেইকেইটা এই টেকনিকটো গম পাই যায় যোনে টেকনিকটো গম পায় তাক যি এক্সাম দিয়া এই চব বাৰ এক্সাম পাছ কৰিব মই কোনো স্কলাৰ নহয় আই এম নট এ ভেৰি ব্ৰিলিয়েণ্ট বয় বা ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট মইতো আই নেভাৰ টপ এন ইউনিভাৰ্চিটি মই কেতিয়াও ইউনিভাৰ্চিটি টপ কৰা নাই মই মেট্ৰিকত ষ্টেণ্ড কৰা নাই হায়াৰ ছেকেণ্ডেৰীত ষ্টেণ্ড কৰা নাই মই ডিগ্ৰীটো ফাৰ্ষ্ট ক্লাছ পাছ পোৱা নাই আই এম এ ভেৰি মিডিঅ'কাৰ ষ্টুডেণ্ট mediocre and this is the age of mediocre proper age নহয় এইটো গম পোৱা নাই তোমালোকে এতিয়া ইউটিউবত মানুহে ভাত বনাই পইচা এনজয় কৰি আছে YouTube is he or she might have been a mediocre is not good at studies so he has opened a channel at YouTube how to cook how to bake so this is the age of mediocre but a mediocre হ'বলেও you need to have that technique in you to apply your knowledge কথাটো বুজিছানে গতিকে যিকোনো এক্সাম হওক মই স্পেচিফিককৈ এছাই আজি নকওঁ সেই এক্সামত এই বস্তুখিনি জনাটো বিৰাট প্ৰয়োজন কথাটো বুজিছে এতিয়া চি টেক মাই এক্সাম্পল মই দুনিয়াত চব এক্সাম দিছোঁ টেট যে টেট কৰি টেট দিছোঁ SBI ক্লাৰ্ক IBPS PO CDS CAPF UPSC Civil APSC
মোটামুটি এইকেইটাইতো সৰি SSC CGL চব এক্সাম দিছোঁ সব এক্সামতে পাছ কৰিছোঁ যোৱা নাই বেলেগ কথা চবতে পাছ কৰিছোঁ টেটো পাছ কৰিছোঁ CGLও পাছ কৰিছোঁ UPSC পাছ কৰা নাই খালি দেই তুমি চাবটো নকওঁ UPSCটো পাছ কৰা নাই তাৰপৰা মই ভাবিলোঁ UPSCটো কিয় পাছ কৰা নাই আৰু UPSC এইটো মই নাপালোঁ মানে এইটো মানে যোনটো মানে বস্তুটো আৰু এইটো নাপালোঁ মানে আৰু এইটো কেনেকৈ পাব জানানে যে মই APSC দুবাৰ দিলোঁ চৰি তিনিবাৰ দিলোঁ এইটো কাৰণে দিলোঁ যে প্ৰথমবাৰ প্ৰিলিমছ মেইনছ ইণ্টাৰভিউ গ'লোঁ ফাইনেল লিষ্টত নোলালে আকৌ সেইটো কাৰণে তোমালোকে ক'লে নহ'ব যে APSC কৰাপশ্যন আছে সেইটো কাৰণে নাপালোঁ এইটো ক'ব লাগিব যে মোৰ মাৰ্কছটো নহ'লে সেইটো কাৰণে নাপালোঁ আৰু টোটেল মাৰ্কছটোৱে চাইতো এবাৰ নাপালোঁ ছেকেণ্ড টাইম দিলোঁ প্ৰিলিমছ পাছ মেইনছ পাছ ইণ্টাৰভিউ পাছ চাকৰিটো পালোঁ আকৌ সেই চাকৰিটো মানে ফাইনেল ৰিজাল্ট ওলাওঁতে আকৌ এবাৰ হৈ গ'ল প্ৰিলিমছ গতিকে তিনিবাৰ দিলোঁ কিন্তু তিনিবাৰ প্ৰিলিমছ পাছ কি কাৰণে পাছ কৰিছোঁ কাৰণ এইটো জানিছোঁ আৰু এইটোক কয় প্ৰিপেৰেশ্যন দিছ ইজ প্ৰিপেৰেশ্যন এতিয়া প্ৰিপেৰেশ্যন মানে কি হোৱাট ইজ প্ৰিপেৰেশ্যন প্ৰিপেৰেশ্যন হৈছে চিম্পল ভাষাত কৈছোঁ চিলেবাছটো জানি পুৰণা কুৱেশ্যন পেপাৰ প্ৰেক্টিচ কৰি পৰীক্ষাটো যেতিয়া দিবলৈ যাওঁ কি কুৱেশ্যন আহিব কুৱেশ্যন পেপাৰখন নেদেখাকে সেইটো জনাটোৱেই প্ৰিপেৰেশ্যন বুজিলে ক্ৰিকেটৰ এক্সাম্পল এটা কওঁ ইন ছুইং আউট ছুইং লেগ ব্ৰেক অফ ব্ৰেক গুগলি দুসৰা তিসৰা যিয়ে হওক ইফ দ্য বেটছমেন ডু নট ন' যে এইটো বল এনেকৈ আহিব লাগিব এইটো বল এনেকৈ খেলিব লাগিব he will not be able to score similarly in any competitive examination পাছ কৰিবলৈ হ'লে বলটো কি দিছে জানিব লাগিব আৰু এই বলটো মই মাৰিম কেনেকৈ সেইটো জানিব লাগিব বলটো মৰাটো হৈছে ৰিটেন লিখিব লাগিব আৰু টুকা মাৰিটো পাছ কৰিলে প্ৰিলিমছত পাৰিবা মেইনছততো টুকা নাই মেইনছততো 200 500 ৱৰ্ডত লিখিব লাগিব that is the technique সবটো ল'ৰা হিচাপে জানে ৰোহিত শৰ্মা ভেৰি টেলেণ্টেড লেজি এলিগেন্স এটা বল 5টা টেকনিকত মাৰিব পাৰে কিন্তু সি আউট হয় কেতিয়াবা ভাল বেটছমেনো আউট হয় নাই কিয় আউট হয় সি বলটো মাৰিব লাগিছিলে এনেকৈ মাৰিলে এনেকৈ যদি টেকনিকটো থাকিও যদি তুমি প্ৰেক্টিচ নকৰা তেতিয়া তোমাৰ শ্বটটো ভুল হ'ব কথাটো বুজিছা শ্বটটো যেতিয়া ভুল হ'ব স্ক'ৰটো নাপাবা কেতিয়াবা আউট হৈ যাবা কথাটো বুজিলে চিম্পল ভাষাত মই কথাখিনি ক'লোঁ মই আশা কৰিছোঁ এই কথাখিনি তোমালোকৰ মাইণ্ডত সোমাই গৈছে নাই অঁ দুনিয়াত চব একেই তোমালোক যেনেকুৱা মই একেই একো বেলেগ নহয় কিন্তু চাকৰি এটা পাইছোঁ পৰীক্ষা এটা পাছ কৰিছোঁ চাকৰি এটা পাইছোঁ সেইটো কাৰণে তোমালোকে মোক বেলেগ বুলি ভাবিছা একেই দালি আলুগুটি মাছ মাংস খাই বনাই আছোঁ তোমালোকৰ সেইটোৱে আছা একেই হাৱা বতাহ খাই আছোঁ তোমালোকক বুজাই একেই হাৱা বতাহ খাবা একমাহ একেই ঠিক আছে ফাইনেল এটা কথা কওঁ আজমল ফাউণ্ডেশ্যনে যোনটো কাম কৰিছে তোমালোকৰ কাৰণে বিৰাট লাভ হ'ব এইটো কাৰণে লাভ হ'ব কাৰণ তোমালোক মেক্সিমামে এতিয়া আইডিয়াটো নাই ন তোমালোকৰ কি পঢ়িব লাগিব সেইটো আইডিয়া নাই কথাটো বুজিছা তোমালোকৰ কোৰ্চ কোৰ্ডিনেটৰ বা তোমালোকৰ ইয়াতে যিসকল আছে আজমল ফাউণ্ডেশ্যনত তেওঁলোকে তোমালোকক সেই কেপচুলটো বনাই দি দিব ক্ৰেছ কোৰ্চ মানে কেপচুল খোৱা এইটো কেপচুল বুলিয়ে কয় সেই যোনবিলাকে মেডিকেল ইঞ্জিনিয়াৰিঙৰ টেষ্ট কৰিছে তেওঁলোকে কেপচুল বুলিয়ে কয় কিতাপখন ইজ অলছ' নেইমড এজ কেপচুল খুৱাই দিব তোমালোকক সেই কেপচুলটো তোমালোকে খাই হজম কৰি ল'ব আৰু এটা কথা মই ফাইনেল কথা এটা কৈ দিওঁ মোক বহুতে সোধে মানে সেইটো কাৰণে মই কৈছোঁ মোক সোধে চিলেবাছত চাই কি পঢ়িম আকৌ হিষ্ট্ৰীৰ কাৰণে ল'বা এখন কিতাপ জিঅ'গ্ৰাফীৰ কাৰণে ল'বা এখন কিতাপ অসম বুৰঞ্জীৰ কাৰণে ল'বা এখন কিতাপ ইকনমিৰ কাৰণে এখন পঢ়িবা চ' এখন কিতাপৰ নাম কওঁ ছেকেণ্ড কুৱেশ্যন কি সোধে মোক জানাই ছাৰ এইকেইখনে হৈ যাবনে হ'বনে মই একো নকওঁ আৰু বেছিকৈ হাঁহি নামাৰি দিওঁ তোমালোকে ডাউট নকৰিবা মানে
যোনটো টেবলেট দিব ডাউট নকৰিবা স্পৰ্টছমেন বা স্পৰ্টছ পাৰ্চন আই উড ৰাদাৰ সে তেওঁলোকে কোচক কেতিয়াও ডাউট নকৰে মানে ये खिलाया इसलिए हम अभी पहलवानी कर रहे हैं এনেকে কয় না from Haryana people কি কয় তেওঁলোকে they never ask गुरुजी ये बोले हैं हम ये किए ना बहुत सिंपल तो তোমালোকক গুৰুজীয়ে যি ক'ব তোমালোকে সেইটো বস্তু মানিব ঠিক আছে আপোনালোকৰ এক্সপেৰিয়েন্স আছে কাৰণে তোমালোকক পঢ়াব পাৰিব এইটো নাহে আৰু এটা কথা ফাইনেল লাষ্ট আৰু সময় নলওঁ মই যাওঁ বিশেষ অতিথিসকল বহি আছে ইয়াত যিমানে কম কিতাপ সংগ্ৰহ কৰিবা লেছ দ্য নাম্বাৰ অফ বুকছ ইউ কালেক্ট তোমালোকৰ সিমানে চান্স হ'ব কম্পিটিটিভ এক্সাম পাছ কৰা ৰিসোৰ্স বেছি নালাগে কিন্তু যোনখিনি ৰিসোৰ্স আছে এইখিনি তোমালোকে পেজ বাই পেজ A to Z জানিব লাগিব এইখিনি যদি তুমি জানা নিজৰ ৰিসোৰ্স স্ট্যান্ডাৰ্ড ৰিসোৰ্সখিনি জানা then you can eliminate the wrong answers in the examination কথাটো বুজিলে কাৰণ জানা এইটো নহয় কিন্তু হ'ব নোৱাৰে কাৰণ মই জানো এইটো then you can eliminate prelims is all about elimination from both perspective boardে eliminate কৰিব বিচাৰে তোমালোকে wrong answer টো eliminate কৰিব লাগিব ওকে so এইখিনি কৈ মোৰ বক্তব্য সামৰণি মাৰিছো ধন্যবাদ